আছলামুম নমস্কাৰ মই শ্বাহিদ আৰু আপুনি চাই আছে দ্য ইউনিক অসমীয়া দুহেজাৰ একৈছ বৰ্ষত বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্ম চৰকাৰী বাবে কৰিব বিচৰাসকলৰ কাৰণে ভাল খবৰ বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ এডমিশ্যনৰ কাৰণে এণ্ট্ৰেন্স এক্সাম হ'ব আৰু সেই বিষয়ে আজি এখন ন'টিফিকেশ্যন প্ৰকাশ পাইছে শ্ৰীমন্ত শংকৰদেৱা ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েঞ্চৰ পৰা আৰু সেই ন'টিফিকেশ্যনত কি কি উল্লেখ আছে কেতিয়া এই এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব কেতিয়া অনলাইন এপ্লাই আৰম্ভ হ'ব ইয়াৰ ফিজ কিমান বা ইয়াৰ ৰিলেটেড যিকোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ পাবলৈ এইটো ভিডিঅ' চাই থাকক স্কিপ নকৰাকৈ ভিডিঅ'ৰ মাজলৈ আগবাঢ়ি যোৱাৰ আগতে মই সকলোকে অনুৰোধ জনাম যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে যাতে অতি সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেলেগটো প্ৰেছ কৰি দিয়ে কাৰণ মই এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'বিলাক লৈ আহিম আৰু আপুনি যাতে তাৰ এটা ভিডিঅ' মিছ নকৰে গতিকে আহক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এইখনেই শ্ৰীমন্ত শংকৰদেৱৰ ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েন্সৰ পৰা প্ৰকাশ কৰা বি এচ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ কাৰণে যি এডমিশ্যনৰ এণ্ট্ৰেন্স এক্সাম হ'ব তাৰ কাৰণে পাব্লিছ কৰা এডুকেশ্যনেল ন'টিছ ইয়াতে লিখা আছে কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ এডমিশ্যন ইন টু বি এচ চি নাৰ্ছিং এণ্ড ডিপ্ল'মা ইন ফাৰ্মাচী ক'ৰ্ছেছ ইন দ্য ইনষ্টিটিউট আণ্ডাৰ ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম ফৰ দ্য চেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু ইয়াতে কি কি লিখা হৈছে চাওক এই বি এছ চি নাৰ্ছিং আৰু ডি ফাৰ্মত এডমিশ্যনৰ কাৰণে এখন এণ্ট্ৰেন্স টেষ্ট হ'ব যাক কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন বুলি কোৱা হয় সেয়া অনুষ্ঠিত হ'ব চৌব্বিছ অক্টোবৰ তাৰিখে আৰু ইয়াৰ কাৰণে অনলাইনত ফৰ্ম ফিল আপত ষ্টাৰ্ট হ'ব তেইছ আগষ্টৰ পৰা আৰু ইয়াৰ কাৰণে ৱেবচাইটটো হ'ল ডব্লিউ ডব্লিউ ডট এছ এছ ইউ এইচ এছ ডট ইন এইটো ৱেবছাইটত তেইছ আগষ্টৰ পৰা এই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ইয়াৰ লাষ্ট ডে'টটো হ'ল ইলেভেন ছেপ্টেম্বৰ আবেলি পাঁচ বজা অৰ্থাৎ ইলেভেন ছেপ্টেম্বৰৰ আবেলি পাঁচ বজালৈকে আপোনালোকে ফৰ্ম ফিল আপ কৰি থাকিব পাৰিব আৰু ইয়াৰ কাৰণে এটা ফৰ্ম ফিলাপৰ ফিজ আছে আৰু সেই ফৰ্ম ফিলাপৰ ফিজ হ'ল বাৰশ টকা আৰু এইটো সম্পূৰ্ণ নন ৰিফাণ্ডেবল আপুনি এক্সাম দিয়ক নিদিয়ক এবাৰ পে'মেণ্ট কৰাৰ পিছত সেয়া আৰু ঘূৰাই নাপায় আৰু যিসকলে ফিজিকেলি চেলেঞ্জ কেণ্ডিডেট আছে অৰ্থাৎ পাৰ্চন উইথ ডিজেবিলিটি যিবিলাক কেটাগৰীৰ কেণ্ডিডেট তেওঁলোকৰ কোনো ফৰ্ম ফিল আপৰ ফিজ নালাগে তেওঁলোকে ফ্ৰীতে অনলাইন এপ্লাই কৰিব পাৰিব আৰু তাৰ কাৰণে অনলাইনত তেওঁলোকে এখন চাৰ্টিফিকেট আপলোড দিব লাগিব সেই পি ডাব্লিউ ডি কেণ্ডিডেটসকলে আৰু ইয়াৰ কাৰণে যি ইলিজিবিলিটি ক্ৰাইটেৰিয়া প্ৰয়োজন সেই বিষয়ে সবিশেষ আৰু এখন ন'টিছ দিব আৰু সেই বিষয়ে মই ভিডিঅ' বনাম আপোনালোকে সেইটো ভিডিঅ'ত চাই ল'ব কেনেকৈ এণ্ট্ৰেন্স এক্সাম পঠাব কি কি কুৱেশ্যন থাকিব কিমান মাৰ্কছৰ কুৱেশ্যন থাকিব নিগেটিভ মাৰ্কিং আছেনে নে নাই এই গোটেইখিনি সেইটো ভিডিঅ'ত মই আলোচনা কৰিম আপোনালোকে সেইটো ভিডিঅ' নিশ্চয় চাই ল'ব ইয়াতে আকৌ এবাৰ কোৱা হৈছে দা এণ্ট্ৰেন্স টেষ্ট ইজ গয়িং টু বি হেল্ড অন টুৱেণ্টি ফৰ্থ টেন টু থাউজেণ্ড টুৱেণ্টি ওৱান এট গুৱাহাটী ডিব্ৰুগড় শিলচৰ যোৰহাট বৰপেটা তেজপুৰ ডিফু অৰ্থাৎ চৌব্বিছ অক্টোবৰ তাৰিখে যি এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব বিএচ চি নাৰ্ছিং আৰু ডি ফাৰ্মৰ বাবে সেই এনট্ৰেন্স এক্সামটো কেইবাটাও চেণ্টাৰত অনুষ্ঠিত হ'ব ইয়াৰে এটা চেণ্টাৰ হ'ল গুৱাহাটী তাৰপিছত ডিব্ৰুগড় শিলচৰ যোৰহাট বৰপেটা তেজপুৰ আৰু এণ্ড ডিফু এইকেইটা চেণ্টাৰত এই এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব আৰু এডমিট কাৰ্ডটো চব কেতিয়া পাব ইয়াতে উল্লেখ কৰিছে অক্টোবৰ মাহৰ এঘাৰ তাৰিখৰ পৰা অক্টোবৰ মাহৰ ঊনৈছ তাৰিখলৈকে আপোনালোকে এই এণ্ট্ৰেন্স এক্সামৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰাৰ সময়ত যি এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দিব বা এপ্লিকেশ্যন নাম্বাৰ যিটো পাব সেই দুটা আপোনালোকে সংৰক্ষণ কৰি ৰাখিব কাৰণ ফিউচাৰত এইটো প্ৰয়োজন হ'ব গতিকে এইখিনিয়ে এইটোত উল্লেখ কৰাইছিল ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম যে ই কি কি ইলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব কুৱেশ্যন পেপাৰবিলাক কেনেকুৱা হ'ব কোনটো পেপাৰত ফিজিক্স কেমেষ্ট্ৰী মেথছ বায়ল'জিত কোনটোত কিমান কুৱেশ্যন আহিব নিগেটিভ মাৰ্কিং আছেনে নাই এই গোটেইখিনি মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত আলোচনা কৰিম গতিকে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো নিশ্চয় আপোনালোকে ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব সকলে মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যাতে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিয়ে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ